হেল্ল' গাইজ, কি খবৰ? আজি এটা মোৰ নতুন মিনি ভ্লগলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজি আমি এখন নতুন ঠাইলৈ গৈ আছোঁ। সেই ঠাইডোখৰ ক'ত জানেনে? সেই ঠাইডোখৰ হৈছে কাজিৰঙা। আৰু এই কাজিৰঙা আমি যেতিয়া পালোঁগৈ, তাত যিখন বনভিল্লা নামৰ ৰিজৰ্ট আছিল, সেই বনভিল্লা ৰিজৰ্টখনত আমি উপস্থিত হ'লোগৈ। আৰু এনেদৰে আমি ৰিজৰ্টখনৰ ভিতৰলৈ সোমাই গৈ আছোঁ। গৈ দেখিলোঁ যে চাৰিওফালৰ যিটো পৰিৱেশ, সেইটো ইমানেই মনোমোহা পৰিৱেশ নহয়, আপোনালোকক কি বুজাম আৰু এইফালে যে দেখিছে এই বিল্ডিংখিনি হৈছে সেই ৰিজৰ্টখনৰ কিছুমান হোটেলৰ কোঠা, য'ত নেকি কোনোবা এই ৰিজৰ্টখনলৈ আহিলে ইয়াতে থাকিব পাৰিব আৰু এই ৰিজৰ্টখন উপভোগ কৰিব পাৰিব। আৰু যেতিয়া আমি সেইখিনি চাই আৰু ভিতৰলৈ গৈ আছিলোঁ, তেতিয়া দেখিলোঁ যে এটা ধুনীয়া চুইমিং পুল, আৰু চুইমিং পুলটো দেখি যে কিমান যে ভাল লাগিছিল নহয়। চাওকচোন, এই চুইমিং পুলটোত যদি অলপ নামিবলৈ পাওঁ কেনেকুৱা ভাল লাগিব, বিশেষকৈ গৰমৰ দিনত যে কেনেকুৱা ভাল লাগিব। কিন্তু উপায় নাই, আৰু আজিতো আমি ফুৰিব গৈছিলোঁ ন, থকাকৈ যোৱা হ'লেওতো বেলেগ কথা, কিন্তু বাদ দিয়ক বাৰু। ঠিক তেনেদৰে আমি এই গোটেই ৰিজৰ্টখন উপভোগ কৰিলোঁ, আৰু এনেদৰে উপভোগ কৰি ফটো চটো মাৰি ভিডিঅ' বনাই কিবাকিবি অলপ খাই সেই ৰিজৰ্টখনৰ পৰা সন্ধিয়াৰ আগে ওলালোগৈ।